এটা মন্ত্ৰীসকলে নিজৰ পকেটৰ ধন খৰচ কৰি কেতিয়াও বজাৰত গৈ সামগ্ৰী কিনি পোৱা নাই আৰু সেইবাবে তেওঁলোকে নাজানে মূল্য বৃদ্ধি হলে বা বস্তুৰ যেতিয়া দাম বাঢ়ে কেনে লাগে। আমি গৃহিণী, গতিকে আমি সদায় বস্তু কিনিবলগীয়া হয়, পাকঘৰত আমি খাদ্য ৰান্ধিবলগীয়া হয়, গতিকে বুজি পাওঁ কেনেধৰণৰ সমস্যা হয় যেতিয়া মূল্য বৃদ্ধি হয়। এগৰাকী কংগ্ৰেছ নেত্ৰীয়ে এখন সংবাদমেলৰ আয়োজন কৰি বিজেপিৰ নেতাসকলক তোলা ধুনা দিছে। মূল্য বৃদ্ধি কেন্দ্ৰ কৰি তেওঁ কৈছে যে কংগ্ৰেছে নেতাই বুজি নাপাব মূল্য বৃদ্ধিৰ প্ৰকৃত কাৰণ কি বা মূল্য বৃদ্ধি হ'লে কি কাৰণত সমস্যাৰ সৃষ্টি হয়। আজছে দিন বুলি বাৰে বাৰে কোৱা বিজেপি নেতাসকলে হয়তো এতিয়াহে উপলব্ধি কৰিব পাৰিছে যে আজছে দিন মানে তেওঁলোকে মূল্য বৃদ্ধিৰ কথা কৈছিল। লৈ আহিছোঁ সবিস্তাৰে। আজছে দিনৰ সপোন দেখুৱাই মূল্য বৃদ্ধিহে কৰালে। আজছে দিনৰ সপোন মানে মূল্য বৃদ্ধি, এই কথা জনতা আৰু নেতা সকলোৱে এতিয়া ভালদৰে বুজি পাইছে। মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে কথাষাৰ উঠাই লওক। মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে যি কথা কৈছিল সেই কথা এতিয়া উঠাই ল'ব লাগে। আজছে দিনৰ সপোন দেখুৱাই মূল্য বৃদ্ধিহে কৰালে সকলোৱে। অসমৰ সৰ্বত্ৰে চলিছে, এতিয়াও চলি আছে চিণ্ডিকেট। অসমৰ সৰ্বত্ৰে এতিয়া চিণ্ডিকেট চলি আছে বুলি মন্তব্য কৰিছে এগৰাকী কংগ্ৰেছী নেতাই। ৰঞ্জিত কুমাৰ দাসে কেতিয়াও বজাৰলৈ যোৱা নাই, তেওঁ বজাৰ কৰি পোৱা নাই বা পকেটৰ ধন খৰচ কৰি তেওঁ বজাৰ কৰা নাই। আমি ৰান্ধনীশালত থাকোঁ, আমিহে বুজি পাওঁ আমি সামগ্ৰীৰ দাম যেতিয়া বাঢ়ে, যেতিয়া মূল্য বৃদ্ধি হয় তেতিয়া কেনেধৰণৰ সমস্যা হয় বুজি পাওঁ। ৰঞ্জিত দাসে ফ্ৰী পানী লাভ কৰে, ফ্ৰী ৰেচন লাভ কৰে, ক'ত জানিব তেওঁ মূল্য বৃদ্ধিয়ে কেনেধৰণৰ সমস্যাৰ সৃষ্টি কৰে। ৰঞ্জিত কুমাৰ দাসৰ বিৰুদ্ধে গৰগৰজি উঠিল কংগ্ৰেছ নেত্ৰী বেবী বেগম। বেবী বেগমে এখন সংবাদমেল আয়োজন কৰি ক'লে যে ৰঞ্জিত কুমাৰ দাসে বুজি নাপাব প্ৰকৃততে আজছে দিনৰ সপোন ৰাইজে কি দেখিছিল আৰু বৰ্তমান কি দেখুওৱা হৈছে তাৰ পাৰ্থক্য। আজছে দিনৰ সপোন দেখুওৱা হৈছিল অৰ্থাৎ ভাল দিনৰ সপোন দেখিছিল ৰাইজে, কিন্তু মূল্য বৃদ্ধি যে হ'ব সেই কথা ৰাইজে বুজি পোৱা নাছিল, এতিয়া কিন্তু বুজি পাইছে। মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে এই কথাষাৰ উঠাই লোৱাটো দৰকাৰ। অসমৰ সৰ্বত্ৰে এতিয়াও চলি আছে চিণ্ডিকেট, আগতেও চলিছিল চিণ্ডিকেট। ৰঞ্জিত কুমাৰ দাসে ক'বলৈ কেনেকৈ মানে ক'লে, ৰঞ্জিত কুমাৰ দাসৰ মানসিক জ্ঞান নাই। সেইকাৰণে মই ক'ব বিচাৰিছোঁ যে এই কথাটো তেখেতে মানে উদ্ধ কৰিব লাগে। অসমৰ জনতা ইমান জুৰুলা হৈছে, আজি আজছে দিনৰ সপোন দেখাই যে ইমান মূল্যবৃদ্ধিৰ ওপৰত ইমান যে মূল্যবৃদ্ধি হৈছে, ইমান বস্তুৰ দাম বাঢ়িছে, কিহৰ কাৰণে বাঢ়িছে? আজি চববিলাকতে চেণ্ডিকেট চলাৰ কাৰণে আজি ইমান বস্তুৰ দাম বাঢ়িছে। আজি শ্ৰীৰামপুৰৰ পৰা আৰম্ভ কৰি তিনিচুকীয়ালৈকে আজি কিহৰ চেণ্ডিকেট হোৱা নাই, ক'ত চেণ্ডিকেট হোৱা নাই? আজি চেণ্ডিকেট ব্ৰইলাৰ মুৰ্গীত চেণ্ডিকেট হৈছে, কণী চেণ্ডিকেট হৈছে, চুপাৰী চেণ্ডিকেট হৈছে, শাক পাচলি চেণ্ডিকেট হৈছে, চবতে চেণ্ডিকেট। আজি চেণ্ডিকেট কোনে কৰিছে? সাধাৰণ ৰাইজে কৰা নাই, চেণ্ডিকেট কৰিছে অসম চৰকাৰী মন্ত্ৰীসকলে। আজি পীযুষ হাজৰিকা, জয়ন্ত মল্ল বৰুৱা তেখেতসকলে আজি চেণ্ডিকেট কৰাৰ কাৰণে আজি মূল্য বৃদ্ধি হৈছে, আজি খাদ্য বস্তুৰ আজি ইমান দাম বাঢ়িছে। গতিকে মই ক'ব বিচাৰিছোঁ যে অসমৰ ৰাইজ চাই আছে এইবিলাক কথা, অসমৰ ৰাইজ চাই আছে। ৰঞ্জিত কুমাৰ দাসে কেতিয়াও বজাৰলৈ যোৱা নাই। আমি মহিলা মানুহ, আমি ৰান্ধনীশালত থাকোঁ, আমি দেখা পাওঁ, আমি বুজোঁ যে কি বস্তুৰ দাম বাঢ়িছে, কি বস্তুৰ দাম বঢ়া নাই। ৰঞ্জিত কুমাৰ দাসে অসম চৰকাৰৰ মন্ত্ৰী হয়, ঘৰত বহি থাকে, ফ্ৰী ৰেচন পায়, ফ্ৰী পানী পায়, ফ্ৰী বস্তু পায়, সেইকাৰণে তেখেতে কেতিয়াও বজাৰত যোৱা নাই কাৰণে বুজিব পৰা নাই যে কি বস্তুৰ দাম বাঢ়িছে। গতিকে কৈছে যে কোনো বস্তুৰ দাম অস্বাভাৱিকভাৱে বঢ়া নাই। আচলতে ৰঞ্জিত কুমাৰ দাস কণা হৈছে। আমি ৰান্ধনীশালত থাকি প্ৰত্যেকটা বস্তুৰ দাম বাঢ়িছে, প্ৰত্যেকটা বস্তুৰে চেণ্ডিকেট হোৱাৰ কাৰণে আজি অসমত ইমান জুৰুলা অৱস্থা হৈছে। আজছে দিনৰ সপোন দেখাই আজি এই বিজেপি চৰকাৰ, ধনী চৰকাৰ, আজি গৰীবক যিটো সাধাৰণ ৰাইজক যিটো মাধুমাৰ কৰিছে, এই বিজেপি চৰকাৰ বেছিদিন থাকিব নোৱাৰে। আপোনালোকে চাই থাকক এই চেণ্ডিকেট ৰাজ বিজেপি চৰকাৰ উফুৰাই জনসাধাৰণে এইবাৰ বেলেগ চৰকাৰ আনিব, আপোনালোকে চাই থাকক। এই চৰকাৰ ব্যৰ্থ হৈছে, অসমৰ চৰকাৰ ব্যৰ্থ হৈছে, তেখেতসকলৰ টকা নাই, অসমখন চলাব পৰা নাই, গতিকে কি কৰিছে এতিয়া গৰীব ৰাইজৰ ওপৰত এই টেক্স লগাই আজি এই চেণ্ডিকেট ৰাজ কৰি আজি এই 27খন টুলগেট আৰু কৰিবৰ কাৰণে তেখেতসকলে হাতত লৈছে। এই চেণ্ডিকেট কৰাৰ কাৰণটো কি? এই চেণ্ডিকেট কৰি আকৌ গৰীব এই জনসাধাৰণৰ পৰা কৰ তুলি পইচা তুলি আজি এইবিলাক চেণ্ডিকেট কৰি মূল্য বৃদ্ধিৰ ওপৰত মানে টকা বঢ়াই দি মূল্য বৃদ্ধি কৰি এই গৰীব সাধাৰণক মাৰি মানে তেখেতসকলে এতিয়া চেণ্ডিকেট ৰাজ চলাব।